হে গাইজ, মই বিতুপন গগৈ। মই তোমালোক সকলোকে আমাৰ এই ইউটিউব চেনেল অসমীয়া শ্ৰেণীখনলৈ স্বাগতম জনাইছোঁ। আজি আমি এই ইউটিউব চেনেলত ক্লাছ টুৱেলভৰ ফিজিক্সৰ চেপ্টাৰ নাম্বাৰ 1 ইলেক্ট্ৰিক চাৰ্জেছ এণ্ড ফিল্ডৰ ওপৰত ডিছকাছ কৰিম। ঠিক আছে, আমি যোৱা ভিডিঅ'ত এই চেপ্টাৰটো কি ডিছকাছ কৰিলোঁ, এটা আমি নিউমেৰিকেল চালোঁ, মানে কি ডাইপল মোমেণ্টৰ ওপৰত। আজি আমি কি কৰিম, এটা নতুন টপিকৰ ওপৰত ডিছকাছ কৰিম। আৰু সেই টপিকটো কি হৈছে চাই লোৱা, যে টৰ্ক অন এন ইলেক্ট্ৰিক ডাইপল ইন এ ইউনিফৰ্ম ইলেক্ট্ৰিক ফিল্ড, মানে কি হ'ব, আমাৰ এখন ইউনিফৰ্ম ইলেক্ট্ৰিক ফিল্ড থাকিব, তাত আমাৰ কি হ'ব, এটা ডাইপল থাকিব, ইলেক্ট্ৰিক ডাইপল থাকিব, তাত আমি টৰ্কটো ফাইন কৰিব লাগিব। ঠিক আছে, এতিয়া তাৰ কাৰণে আমি প্ৰথমতে কি কৰোঁ, এখন কি কৰোঁ, ইউনিফৰ্ম ইলেক্ট্ৰিক ফিল্ড লওঁ। ধৰি লওঁ এনেকৈ আমাৰ ইলেক্ট্ৰিক ফিল্ড আছে ইউনিফৰ্ম, এখন আছে ইউনিফৰ্ম ইলেক্ট্ৰিক ফিল্ড ই হ'ল। এতিয়া আমি কি কৰিব লাগিব, ইয়াত এটা ডাইপল ল'ব লাগিব। ধৰি লওঁ আমি এটা ডাইপল এনেকৈ আছে, এডোখৰত আছে, ধৰি লওঁ এইটো প্লাছ কিউ আৰু এইটো ধৰি লওঁ তুমি মাইনাছ কিউ হ'ল। আৰু কি ফৰ্ম কৰিছে, ডাইপল ফৰ্ম কৰিব একেলগে, মানে এইটো কি হ'ব আমাৰ ডাইপল। আৰু আমি ধৰি ল'ম যে কি ডাইপলটোৰ এই চাৰ্জকেইটাৰ মাজৰ ডিষ্টেঞ্চটো কি হ'ব, টু ৱে বুলি ধৰি লওঁ। আমি যিহেতু টু ৱে বুলি ধৰিছিলোঁ আগতে ছেপাৰেশ্যনটো, টু ৱে হ'ল। আৰু আমি জানো যে কি ডাইপল কি হয়, নিগেটিভ চাৰ্জৰ পৰা পজিটিভ চাৰ্জলৈ কি থাকে, এটা আমাৰ ডাইপল মোমেণ্ট থাকে। সেইকাৰণে কি হ'ব, ডাইপল মোমেণ্টৰ ডাইৰেকশ্যনটো এনেকৈ হ'ব, হয়নে, এইফালে কি হ'ব, আমাৰ ডাইপল মোমেণ্টৰ ডাইৰেকশ্যন হ'ব হ'ল। ইমানলৈকে ঠিক আছে। এতিয়া আমি কি কৰিব লাগিব, ইয়াত আমি টৰ্কটো ফাইন কৰিব লাগিব, হ'ব। এতিয়া কি হ'ব, যেতিয়া আমাৰ কোনোবা এটা চাৰ্জ এখন ইলেক্ট্ৰিক ফিল্ডত থাকে, তেতিয়া কি হ'ব, তাত আমাৰ চাৰ্জটোৰ ওপৰত কি হ'ব, ফ'ৰ্চ লাগিব, হয়নে। ইয়াত কি হ'ব চোৱা তোমালোকে, সেইকাৰণে যে পজিটিভ প্লাছ কিউ চাৰ্জ, মানে কি এইটো পজিটিভ চাৰ্জ হৈছে, এইটো প্লাছ কিউ চাৰ্জ, হয়নে। এই যিহেতু এইটো প্লাছ কিউ, সেইকাৰণে কি এইখন ইলেক্ট্ৰিক ফিল্ডৰ কাৰণে এই চাৰ্জটোৰ ওপৰত ফ'ৰ্চ কোনফালে লাগিব, এইটো ডাইৰেকশ্যন লাগিব, ইলেক্ট্ৰিক ফিল্ডৰ ডাইৰেকশ্যন লাগিব। সেইকাৰণে এইফালে কি হ'ব, চাৰ্জৰ এই চাৰ্জটোৰ ফ'ৰ্চটো কি হ'ব, কিউ ই, এফিকেলটো কি হয়, কিউ ই হয় হ'ল। আৰু সেইকাৰণে কি হ'ব, আমাৰ এইটো চাৰ্জৰ কাৰণে কি হ'ব, নিগেটিভ চাৰ্জৰ কাৰণে কি হ'ব, আমাৰ ইলেক্ট্ৰিক ফিল্ডৰ অপজিটত লাগিব ফ'ৰ্চটো। সেইকাৰণে কি হ'ব, আমাৰ ইয়াৰ ফ'ৰ্চটো এইফালে আহিব, আৰু তাৰ ভেলুটো কিমান হ'ব, মাইনাছ অফ কিউ ই। আৰু মাইনাছটোৱে কি হৈছে, ডাইৰেকশ্যনটো বুজাইছে, এইটো নিগেটিভ ডাইৰেকশ্যনত কি, এইটো হৈছে আমাৰ ইলেক্ট্ৰিক ফিল্ডৰ ডাইৰেকশ্যনটো, এইফালে কি হ'ব, আমাৰ ইলেক্ট্ৰিক ফিল্ডৰ অপজিট ডাইৰেকশ্যনটো হ'ল। এইখিনি তোমালোকে লিখি ল'বা, কনচিডাৰ ডাইপল অফ চাৰ্জেছ মাইনাছ কিউ এণ্ড প্লাছ কিউ ছেপাৰেটেড বাই ডিষ্টেঞ্চ টু ৱে বুলি লিখি ল'বা। তাৰপিছতে ইয়াক কি কৰা হৈছে, এখন ইলেক্ট্ৰিক ফিল্ডত দিয়া হৈছে, আৰু তাৰ কাৰণে কি কৰা হৈছে, আমাৰ ইয়াত ফ'ৰ্চ লাগিছে হ'ল। সেইটো কথা আমি লিখিম এতিয়া। এতিয়া লিখিম যে কি, আমি যে ফ'ৰ্চ এক্সাৰ্টেড অন চাৰ্জ প্লাছ কিউ বাই ইলেক্ট্ৰিক ফিল্ড ই ইজ কিমান হ'ব, আমাৰ এফ ইকুৱেল টু যে কিউ ই প্লাছ কিউ ই আহিব হ'ল, মানে কি হ'ব, আমাৰ এলং ই হ'ব, হয়নে, মানে কি হ'ব, ইলেক্ট্ৰিক ফিল্ডৰ ডাইৰেকশ্যন হ'ব। কিনা লিখি দিব পাৰা এলং ই বুলি, এলং ই হ'ল, এফ অফ প্লাছ কিউ বুলি লিখি দিব পাৰা এডোখৰ হ'ল। আৰু তাৰপিছত কি হ'ব, আমাৰ ফ'ৰ্চ এক্সাৰ্টেড অন চাৰ্জ মাইনাছ কিউ বাই কি হ'ব, আমাৰ ইলেক্ট্ৰিক ফিল্ড ই ইজ কি আহিব, আমাৰ এফ মাইনাছ কিউ ইকুৱেলটো কি হ'ব, মাইনাছ কিউ ই আহিব, মাইনাছ কিউ ই। আৰু ইয়াৰ ডাইৰেকশ্যনটো কি হ'ব, আমাৰ অপজিটটো ই হ'ব, লিখি দিয়া কিনাৰত, অপজিট টু ই হ'ল। আৰু সেইকাৰণে কি হ'ব, আমাৰ এই ডাইপলটো টোটেল ফ'ৰ্চ কিমান হ'ব, তাতে আমাৰ টোটেল ফ'ৰ্চ আহিব, কাৰণ কেলে এইটো আমাৰ ডাইপলত কি হৈছে, এটা ফ'ৰ্চ এফালে লাগিছে, এটা ফ'ৰ্চ এফালে লাগিছে, হয়নে, দুইটা কি হৈছে, এটা আনটো অপজিট হৈছে, কিন্তু কি হ'ব, কি মেগনিটিউডকেইটা ছেইম আছে নে, কিউ ই কিউ ই। সেইকাৰণে কি হ'ব, আমাৰ ইয়াত টোটেল ফ'ৰ্চটো কিমান আহিব, দেয়াৰ ফ'ৰ টোটেল ফ'ৰ্চ এফ টোটেল ইকুৱেলটো কিমান আহিব এতিয়া, আমাৰ যে এফ অফ প্লাছ কিউ প্লাছ এফ অফ মাইনাছ কিউ, ভেলুকেইটা বহাই দিয়া, কিমান হ'ব, আমাৰ যে প্লাছ কিউ ই, এইটো কি হ'ব, মাইনাছ কিউ ই, মানে কি হ'ব, প্লাছে মাইনাছে কি কেঞ্চেল যাব, ইকুৱেলটো কিমান আহিব, আমাৰ জিৰ' আহিব হ'ল। মানে কি হ'ব, আমাৰ
এই ডাইপোলটোৰ ওপৰত আমাৰ এই ইলেক্ট্ৰিক ফিল্ডৰ কাৰণে যিটো টোটেল ফোৰ্চ হ'ব সেই ফোৰ্চটো কি হ'ব জিৰ' হ'ব আৰু সেইকাৰণে কি হ'ব এই ডাইপোলটো কি হ'ব এইফালেও নাযায় এইফালেও নাযায় মানে কি হ'ব এইডোখৰতে থাকিব এনেকৈ হ'ল মানে কি হ'ব যদি ধৰি লওক এইডোখৰত কোনো এটা বস্তু আছে এই বস্তুটোৰ ওপৰত তুমি ফোৰ্চ লগাইছা সেই বস্তুটো কি হ'ব ফোৰ্চ দিয়াৰ কাৰণে এইফালে গুচি যাবনে যাব আৰু ধৰি লওক কোনো এটা বস্তু তুমি এইডোখৰত আছে এই ইয়াতো কি কৈছা এইফালে তুমি এটা ফোৰ্চ লগাইছা আৰু ফোৰ্চ লগোৱাৰ কাৰণে কি হ'ব বস্তুটো এইফালে আহিব কিন্তু যদি কি হয় আমাৰ এইকেইটাতে এইকেইটা বস্তুত আমাৰ কি আছে ডাইপোল হিচাপে বিহেভ কৰিছে একেলগে আছে সেইকাৰণে কি হৈছে আমাৰ এইফালে ইকুৱেল ফোৰ্চ দিয়া আছে মানে কি এইফালে কিউই ফোৰ্চ দিয়া আছে এইফালেও কি হৈছে কিউই ফোৰ্চ দিয়া আছে মাইনাছটোৱে কি হৈছে ডাইৰেকশ্যন গৈ আছে সেইকাৰণে কি হ'ব এই আমাৰ ডাইপলটো এইফালেও নাযায় এইফালেও নাযায় মানে কি হ'ব তাৰ আমাৰ ফোৰ্চটো কি হ'ব জিৰ' হ'বনে হ'ব সেইকাৰণে কি হ'ব আমাৰ এই ডাইপলটো আমাৰ একেডোখৰতে এনেকৈ ৰৈ থাকিব মানে মানে কি একেটা স্থানত এনেকৈ ৰৈ থাকিব হ'ল সেইকাৰণে ইয়াৰ টোটেল ফোৰ্চটো কিমান হৈছে জিৰ' হৈছে ঠিক আছে ইমানলৈকে বুজি পালে হ'ল এতিয়া সেইকাৰণে কি হ'ব এইটো ফোৰ্চটো জিৰ' হ'ল এতিয়া কি হয় যেতিয়া আমাৰ এনেকৈ কি হ'ব দুটা বস্তু কি হয় এটা ডিষ্টেঞ্চৰ হাত কি হ'ব ছেপাৰেট হৈ থাকিব আৰু ছেপাৰেট হৈ থাকিলে তাৰ ওপৰত যদি আমাৰ ফোৰ্চ লাগি থাকে সেই ফোৰ্চ লাগি থাকিলে কি হ'ব আমাৰ সেই বস্তুটোৰ ওপৰত মানে কি সেই এৰেঞ্জমেণ্টত কি আহিব আমাৰ কাপোল আহে মানে তোমালোকে ফাৰ্ষ্ট ইয়াৰত পাইছিলা হায়াৰ ছেকেণ্ডেৰী ফাৰ্ষ্ট ইয়াৰ যে কি হয় আমাৰ দুটা বস্তু থাকিব ফোৰ্চৰ হাত কি হৈছে দুটা বস্তুৰ ওপৰতে কি কৈছে আমাৰ দুটা বস্তুতে কি কৈছে আমাৰ ফোৰ্চ দিয়া হৈছে আৰু ফোৰ্চৰ ভেলটো একেই হৈছে আৰু সেইকাৰণে কি হ'ব ইহঁত দুটা বস্তু যিহেতু কি হৈছে আমাৰ এটা ডিষ্টেঞ্চৰ হাত ছেপাৰেট হৈ আছে ইয়াত আমাৰ কি হ'ব কাপোলৰ কথা আহিব আৰু যিহেতু ইয়াত আমাক কাপোলৰ কথা আহিব আৰু কাপোলৰ কাৰণে কি হয় আমি জানো যে কি টৰ্ক আহে আৰু সেইকাৰণে কি হ'ব আমাৰ এই এৰেঞ্জমেণ্টটো কিহৰ কথা আহিব টৰ্কৰ কথা আহিব হ'ব সেইকাৰণে লিখি লোৱা এতিয়া যে ডেয়াৰফৰ টৰ্ক কি হ'ব মানে কি ক'লোঁ এই দুইটা চাৰ্জৰ ওপৰত দুইফালে কি হৈছে ফ'ৰ্চ লাগি আছে আৰু চাৰ্জকেইটা কি হৈছে এটা ডিষ্টেঞ্চত কি ছেপাৰেট হৈ আছে আৰু সেইকাৰণে কি হ'ব আমাৰ এই যিটো এৰেঞ্জমেণ্ট হ'ব তাত আমাৰ কিহৰ কথা আহিব কাপোলৰ কথা আহিব আৰু কাপোলে কি ফৰ্ম কৰিব টৰ্ক ফৰ্ম কৰে আৰু সেইকাৰণে কি হ'ব আমাৰ ইয়াত কি উলিয়াব লাগিব আমি টৰ্ক উলিয়াব লাগিব সেইকাৰণে লিখি দিওঁ এটাকে টৰ্ক ইকুৱেল টু ডেয়াৰফৰ টৰ্ক ইকুৱেল কি হ'ব আমাৰ আইডাৰ ফ'ৰ্চ কিন্তু কি হ'ব আমাৰ পাৰপেণ্ডিকুলাৰ ডিষ্টেঞ্চ বিটুইন দি টু ফ'ৰ্চেছ হ'ল এতিয়া আইডাৰ ফ'ৰ্চ মানে কি দুইটা ফ'ৰ্চৰ মাজত যিকোনো এটা ল'লে হ'ল ইয়াত আমাৰ কি কৈছোঁ ইয়াত আমি মেগনিটিউডটো ল'ম কাৰণ কেলৈ ইয়াত আমাৰ ফ'ৰ্চৰ মেগনিটিউডৰ ভেলুটো ছেম আছে সেইকাৰণে কি হ'ব আইডাৰ ফ'ৰ্চৰ জেগাত আমি কি পাম কিউই বহাম কিউই কিন্তু পাৰপেণ্ডিকুলাৰ ডিষ্টেঞ্চ বিটুইন দি ফ'ৰ্চেছ এতিয়া কি হ'ব ইয়াৰ আমাৰ পাৰপেণ্ডিকুলাৰ ডিষ্টেঞ্চটো কি হ'ব চোৱা তোমালোকে এই দুটো ডিষ্টেঞ্চ কিমান আছে টুৱে আছে এইটো ফ'ৰ্চ এইটো ফ'ৰ্চ এই ফ'ৰ্চটো আপোনাৰ ডিষ্টেঞ্চটো কি টুৱে আছে এতিয়া ইয়াৰ পাৰপেণ্ডিকুলাৰ হ'বলৈ হ'লে কি হ'ব লাগিব 90° হ'ব লাগিব সেইকাৰণে কি হ'ব ইয়াক আমি যদি এনেকৈ ড্ৰ কৰি লওঁ আমাৰ এইটো পাৰপেণ্ডিকুলাৰ ডিষ্টেঞ্চ হ'বনে হ'ব আৰু এতিয়া আমি কি দেখিছোঁ যে আমাৰ এই হেৰিটো তোমাৰ ডাইপলটো কি আছে আমাৰ ইলেক্ট্ৰিক ফিল্ডখন এটা এংগুলত আছে হয়নে এই এংগুলটো আমি ধৰি লওঁ থিতা বুলি তুমি থিতা বুলি ধৰি লোৱা মানে কি হ'ব এইটো আমাৰ থিতা এংগুলত আছেনে আছে এই এংগুলটো তোমালোকে থিতা বুলি ধৰি লোৱা হ'ল যদি আমাৰ এইটো এংগুল থিতাত থাকে আমি জানো যে কি কোনোবা এটা ভেক্টৰ কি হয় ধৰি লোৱা এটা আমাৰ কি আছে এনেকৈ ভেক্টৰ আছে এই ভেক্টৰ এইফালে যদি আমাৰ থিতা এংগুল কৰি থাকে তেতিয়া কি হয় আমাৰ এইফালে আমাৰ ভেক্টৰটো কি হয় আমাৰ থিতা এংগুল যিফালে কৰি থাকিব তাৰ সেইফালে কি হয় ভেক্টৰটো কষ্টিতা কম্পাউণ্ড আহে এই কষ্টিতা আৰু তাৰ পাৰপেণ্ডিকুলাৰলি কি আহে আমাৰ তাৰ পাৰপেণ্ডিকুলাৰলি আহে আমাৰ ছাইন থিতা কম্পাউণ্ডটো কি হয় আমাৰ এ ছাইন থিতা হ'ল এতিয়া কি হৈছে আমাৰ এইটো হৈছে টু এ এইটো কি হৈছে আমাৰ ছেপাৰেশ্যনটো এতিয়া সেইকাৰণে কি হ'ব আমাৰ ছেপাৰেশ্যনটোৰ মানে ডিষ্টেঞ্চটোৱে ইয়াৰ লগত কি কৈছে আমাৰ ইলেক্ট্ৰিক ফিল্ডখনৰ লগত থিতা এংগুল কৰি আছে আৰু সেইকাৰণে কি হ'ব ইয়াৰ আমাৰ যিটো হেৰি হ'ব পাৰপেণ্ডিকুলাৰ ডিষ্টেঞ্চ হ'ব এইটো কি আহিব তোমাৰ এইফালে কি হ'ব আমাৰ এইটো ডাইৰেকশ্যনত আহিব কি টু এ কষ্টিতা হয়নে টু এ কষ্টিতা আৰু ইয়াৰ পাৰপেণ্ডিকুলাৰলি কি হ'ব টু এ ছাইন থিতা মানে কি হৈছে আমাৰ আমাৰ টৰ্কটো এনেকৈ হেৰিটো ডাইপলটো এনেকৈ আছে হ'ল আৰু ই কি কৈছে আমাৰ এনেকৈ থিতা এংগুল কৰি আছে এইটো প্লাছ কিউ এইফালে হৈছে মাইনাছ কিউ হ'ল সেইকাৰণে কি হ'ব ই এইটো ছেপাৰেশ্যন দিছে টু এ এতিয়া এইফালে থিতা এংগুল হৈ থাকিলে কি হ'ব এইফালে আমাৰ কি আহিব টু এ কষ্টিতা কম্পাউণ্ড আহিব আৰু ইয়াৰ পাৰপেণ্ডিকুলাৰলি কি আহিব আমাৰ টু এ ছাইন থিতা হ'ল আৰু ইয়াৰ যিটো পাৰপেণ্ডিকুলাৰ ভেলুটো হ'ব মানে কি হ'ব ডিষ্টেঞ্চটো হ'ব সেই পাৰপেণ্ডিকুলাৰ ডিষ্টেঞ্চটো কি হ'ব এইটো হ'বনে এইডোখৰ আহিব সেইকাৰণে কি হ'ব এতিয়া আমাৰ ইয়াত কি লিখিব লাগিব পাৰপেণ্ডিকুলাৰ ডিষ্টেঞ্চ বিটুইন দি টু ফ'ৰ্চেছ এতিয়া পাৰপেণ্ডিকুলাৰ ডিষ্টেঞ্চ বিটুইন দি টু ফ'ৰ্চেছ কি হ'ব আমাৰ টু এ ছাইন থিতা কম্পাউণ্ডটো হ'বনে হ'ব আৰু সেইকাৰণে আমি কি কৰিম এই পাৰপেণ্ডিকুলাৰ ডিষ্টেঞ্চ বিটুইন টু ফ'ৰ্চেছৰ জেগাত কি বহাম টু এ ছাইন থিতা বহাম বহাই দিয়া টু এ ছাইন থিতা টু এইটো আছিলে ডিষ্টেঞ্চ ইয়াত যিহেতু আমাৰ থিতা এংগুল কৰি আছে সেইকাৰণে কি হ'ব
ইয়াৰ এটা কস থিটা কম্পনেন্ট আহিব এটা সাইন থিটা কম্পনেন্ট আহিব কস থিটাটো কি আছে আমাৰ প্যারালাল হেৰিটো কম্পনেন্টটো আৰু সাইন থিটাটো কি হয় পারপেন্ডিকুলাৰ কম্পনেন্টটো মানে ইলেক্ট্ৰিক ফিল্ডৰ লগত সেইকাৰণে কি হ'ব এতিয়া আমাৰ এই পারপেন্ডিকুলাৰ এই ফালে যিটো পারপেন্ডিকুলাৰ কম্পনেন্ট আহিব এইডোখৰ ভেলুটো সেম হ'ব সেইকাৰণে কি হ'ব আমাৰ টু এ সাইন থিটা ভেলুটো ইয়াত আহিব যিহেতু ইয়াত পারপেন্ডিকুলাৰ ডিষ্টেন্স বুলি কৈছে বিটুইন দ্য টু ফোর্সেস সেইকাৰণে কি হ'ব টু এ সাইন থিটা হ'ল ইমানলৈকে ঠিক আছে এইডোখৰ মহাই দিছোঁ থাকক দিয়া এতিয়া সেইকাৰণে কি হ'ব ইয়াত আমাৰ যে আমি জানো যে কি কিউ ইনটু টুৱে কি হয় আমি আমি জানো যে কি এই ডাইপল মোমেন্ট বুজায় পি বুজায় আৰু সেইকাৰণে কি হ'ব আমাৰ পি ই চাইন থিটা হুৱেৰ কি হ'ব পি ইকুৱেল টু কিউ ইনটু কি হয় আমাৰ টুৱে আইডাৰ চাৰ্জ ইনটু ছেপাৰেশ্যন বিটুইন দেম আছিলে মানে কি আছিলে আমাৰ ডাইপল মোমেন্ট আছিলে এইটো কি হয় আমাৰ ডাইপল মোমেন্ট ইয়াত আমাৰ ডাইপল মোমেন্ট ডাইপল মোমেন্টৰ ভেলুটো কি হ'ব কিউ ইনটু টুৱে আহিব নে টুৱে আছে আৰু আইডাৰ চাৰ্জ মানে কি চাৰ্জটো কিউৱে আছে সেইকাৰণে কিউ ইনটু টুৱে কি হ'ব আমাৰ ডাইপল মোমেন্ট আহিব ইয়াত আমাৰ কি ভেক্টৰ হৈছে কাৰণ আমি ইয়াত কি কৈছোঁ ইয়াত অকল ইয়াৰ হেৰিটো বহাইছোঁ আমি মেগনিটিউডটো বহাইছোঁ সেইকাৰণে আমি ইয়াত ডাইৰেক্ট পি লিখিছোঁ হ'ল মানে কি ইয়াত ভেক্টৰ চিন দিয়া নাই ঠিক আছে আৰু সেইকাৰণে কি হ'ব এতিয়া আমাৰ কি হ'ব পি চাইন থিটা আহিছে তোমালোকক মই কি কৈছিলোঁ ফাৰ্ষ্ট ইয়াৰত যেতিয়া ভেক্টৰ বুজাইছিলোঁ ফিজিক্সত তেতিয়া মই কৈছিলোঁ যে কি আমাৰ কি হয় যেতিয়া আমাৰ দুটা ভেক্টৰ চাইন থিটা হিচাপে থাকে মানে কি ধৰি লোৱা এটা ভেক্টৰ আছে আমাৰ এ এটা আছে আমাৰ বি আৰু ভেলুটো কি আছে আমাৰ এ বি চাইন থিটা আৰু ইয়াক আমি কি হিচাপে লিখিব পাৰোঁ যে ক্ৰছ প্ৰডাক্ট হিচাপে লিখিব পাৰোঁ নে ভেক্টৰকেইটা এ ক্ৰছ বি হয়নে মানে কি ক্ৰছ প্ৰডাক্টত কি হয় আমাৰ চাইন থিটা কম্পনেণ্ট আহে আৰু ডট প্ৰডাক্টত কি আহে কছ থিটা কম্পনেণ্ট আহে আৰু সেইকাৰণে আমি কি লিখিব লাগিব ইয়াত যে পি ক্ৰছ ই বুলি লিখি দিম পি ক্ৰছ ই মানে কি হৈছে আমাৰ যিহেতু ডাইপল মোমেণ্টৰ ভেক্টৰ কোৱাণ্টিটি ইলেক্ট্ৰিক ফিল্ডৰ ভেক্টৰ কোৱাণ্টিটি লগতে কি আছে আমাৰ চাইন থিটা কম্পনেণ্ট আছে সেইকাৰণে আমি জানো যে কি যেতিয়া আমি দুটা ভেক্টৰ কোৱাণ্টিটিক ক্ৰছ প্ৰডাক্ট কৰোঁ তেতিয়া কি হয় আমাৰ ভেক্টৰকেইটাৰ চাইন থিটা কম্পনেণ্টো আহে মানে কি এ ক্ৰছ বি হ'লে কি আহিব আমাৰ এ বি চাইন থিটা সেইকাৰণে ইয়াত আমাৰ কি হ'ব পি ক্ৰছ ই হ'লে পি চাইন থিটা আহিব হ'ল আৰু এতিয়া কি হ'ব আমাৰ কাৰণে টৰ্ক হ'ব আৰু টৰ্কটো কি হয় আমাৰ ভেক্টৰ কোৱাণ্টিটি টৰ্কটোক আমি কি বুজাম পাৱাৰ বুজাম হ'ল এইটোৱে কি হ'ব আমাৰ এই ডাইপলটোৰ টৰ্কটো হ'ল আৰু সেইকাৰণে কি হ'ব ইয়াৰ আমাৰ ডাইৰেকশ্যনটো কি হ'ব এতিয়া কাম কৰোঁ এইডোখৰ মোহাৰি দিছোঁ এইডোখৰ মোহাৰি দিওঁ এতিয়া আমাৰ ডাইৰেকশ্যনটো কি হ'ব ইয়াক যদি আমি আঁকিবলৈ যাওঁ পি ক্ৰছ ই আছে এতিয়া চোৱা তোমালোকে ইটো এইফালে আছে হয়নে মানে কি আছে আমাৰ ইলেক্ট্ৰিক ফিল্ডটো এইফালে আছে এইটো হৈছে আমাৰ ই ই ভেক্টৰ পিটো কোনফালে আছে আমাৰ এইফালে আছে দেখিছানে এইটো পি ভেক্টৰ এইফালে আছে এইটো এইফালে আছে সেইকাৰণে কি হ'ব আমাৰ ই এইফালে আছে এনেকৈ এতিয়া ইয়াৰ ডাইৰেকশ্যনটো কি হ'ব যেতিয়া মই ভেক্টৰ পঢ়াইছিলোঁ তেতিয়া মই তোমালোক কৈছিলোঁ দুটা ৰুল আছিলে এটা আছিলে কি আমাৰ স্ক্ৰু ৰুল আছিলে আৰু এটা কি আছিলে আমাৰ ৰাইট হেণ্ড থাম ৰুল আছিলে হয়নে থামতে কি হয় যেতিয়া আমাৰ এইটো ক্ৰছ কোপা কৰিলে হৈছে পি ক্ৰছ ই হৈছে মানে কি পিৰ পৰা ইলৈ গৈছে আৰু যেতিয়া আমাৰ কি হ'ব ক্ৰছ প্ৰডাক্ট কৰিম আমি পিৰ পৰা ইলৈ গৈছে মানে কি পি ক্ৰছ ই মানে কি পিৰ পৰা ইলৈ যাব সেইকাৰণে কি হ'ব আমাৰ পিৰ পৰা যেতিয়া ইলৈ যাব আমি ইয়াত যদি কি কৰোঁ স্ক্ৰু ৰুলটো লগাওঁ কি হ'ব আমাৰ ধৰি লওঁ এতিয়া আমাৰ স্ক্ৰুটো এনেকৈ ৰখা হৈছে পি ক্ৰছ ই মানে কি পিৰ পৰা ইলৈ গৈছে পিৰ পৰা ইলৈ মানে কি ইয়াক আমি এনেকৈ ঘূৰাব লাগিব এনেকৈ ঘূৰাব লাগিব হয়নে যেতিয়া আমি এনেকৈ ঘূৰাওঁ কি হ'ব স্ক্ৰুটো এনেকৈ তললৈ গুচি আহিব নে সেইকাৰণে কি হ'ব ইয়াৰ আমাৰ ডাইৰেকশ্যনটো টৰ্কৰ কি হ'ব এনেকৈ তললৈ হ'ব এইখিনিটো মানে মই বুজাই থৈছোঁ ৰুলটো টৰ্ক এইফালে আহিব হ'ল এইটো কি হ'ব আমাৰ টৰ্কৰ ডাইৰেকশ্যনটো কি হ'ব এই তললৈ আহিব এনেকৈ কাৰণ কেলৈ আমাৰ স্ক্ৰুটো যদি আমি এফালৰ পৰা এফালে এনেকৈ পকাই দিওঁ কি হ'ব তললৈ আহিব আমি যদি উল্টাকৈ ঘূৰাওঁ কি হয় ওপৰলৈ যায় নে স্ক্ৰুটো যিহেতু আমি চিধাকৈ ঘূৰাইছোঁ মানে কি পি পৰা ইলৈ গৈছে না স্ক্ৰুটো এনেকৈ তললৈ দিছোঁ হয়নে এনেকৈ তললৈ আহিব নে এনেকৈ এনেকৈ ঘূৰালে সেইকাৰণে কি হ'ব আমাৰ টৰ্কৰ ডাইৰেকশ্যনটো তললৈ আহিব হ'ল এইটো কি হ'ব আমাৰ টৰ্কৰ ডাইৰেকশ্যনটো ইমানলৈকে ঠিক আছে এতিয়া কি হ'ব এতিয়া আমি কি দেখিলোঁ টৰ্ক মানে টাও ইকুৱেলটো কি পালোঁ পি চাইন থিটা পালোঁ টাও ইকুৱেলটো পি চাইন থিটা এতিয়া কি হ'ব টৰ্কৰ ভেলুটো মেক্সিমাম আৰু মিনিমাম কেতিয়া হ'ব আমি জানো যে কি চাইন থিটা এতিয়া আমি থিটা ভেলুটো আটাইতকৈ চাইন থিটা ভেলু আটাইতকৈ সৰু কিমান মানে কি কম কিমান হয় জিৰ' হয় আৰু সেইকাৰণে কি হ'ব আমি জানো যে কি চাইন জিৰ' আৰু চাইন 180 ডিগ্ৰী কি হয় আমাৰ ভেলুটো জিৰ' হয় সেইকাৰণে কি হ'ব এতিয়া আমাৰ কুৱেন থিটা ইকুৱেল টু
जिरो डिग्री और कि हम आम वन एट्टी डिग्री पाई लिख पारा तैयार कि हम आम तक कि हम पी साइन जिरो डिग्री कि हम वन एट्टी डिग्री तीन कि भेलू तो जिरो हम मानने कि हम इतना हेरी तो टर्क तो हम एकदम मिनिमाम हम ठीक है मिनिमाम हम तुम लोग टाउमिन लिख दी पारा हल और मिनिमाम के आमार थीटा एंगल तो हम भेलू तो जिरो हम और थीटा भेलू तो जिरो हमें कि हम लगे आम इलेक्ट्रिक फील्ड तो किस एफेल आस इलेक्ट्रिक फील्ड एफेल आस इतना कि हम चार्ज कटा के हम लगे आम इलेक्ट्रिक फील्ड पेरेलि थी मैं डायपोल तो सैकने कि हम आम एफेले यू कि हम आम डायपोल तो हम लगे और इफे कि हम प्लास किऊ और इार फोर्स तो इफेल किऊ और इफे कि हम माइनास किऊ यार फोर्स तो किमान एफेल माइनास किऊ हल एने कि हम इमार टर्क तो एकदम मिनिमाम हम मैं कि हम जीत आमार इलेक्ट्रिक फील्डर जिरो डिग्री एंगुल कर और जब वन एट्टी डिग्री हमें कि हम लगे इक उल्टा कर दूम एने और जब आम उल्टा करूँ कि हम ऊपर आँखों दी उल्टा कर प्लास किऊ तो एफेल एफेल प्लास किऊ और इफे कि माइनास किऊ माइनास किऊ है जो उल्टा कर दूँ इफे कि प्लास किऊ प्लास किऊ हल और सैकने कि हम फोर्स तो कौनफल यह फोर्स आफेल किऊ जी कि इलेक्ट्रिक फील्ड डायरेक्शन कि हम पजिटिव चार्जर फोर्स तो थके और माइनास माइनास किऊ फोर्स तो कौनफल आम एफेल इलेक्ट्रिक फील्ड अपोजिट फोर्स तो माइनास किऊ हल मानने कि हम इतना आम थीटा भेल तो जिरो और वन एट्टी डिग्री कि हम आम टर्क तो मिनिमाम हम कि डायपोल हल सैकने यू कि हम आम जैसे थीटा तो जिरो डिग्री हम और ये आम मेक्सिमाम भेल्यू किमान है आम जानूँ कि सैन सैन थीटार सैनर मेक्सिमाम भेल्यू कि वन है और वन के नाइन्टी डिग्री आई सैकने कि हम इतना आम वेन ये तुम आँख लबा दी यू हम जो जिरो डिग्री हम यू के हम आम जी वन एट्टी डिग्री हम और वन एट्टी डिग्री मानने कि उल्टा कर दिल यू के जिरो डिग्री और यू के वन एट्टी डिग्री हल तुम लोग पज कर लिखी ला मैं मोह दीम इतना हल मह और जैसे कि हम आम थीटा इक्वल टू नाइन्टी डिग्री हम नाइन्टी डिग्री हमें कि हम टाउ इक्वल टू पीई साइन नाइन्टी डिग्री मानने कि हम पीई मानने कि हम टाउ तो मानने कि टर्क तो मैक्सिमम हम ठीक है कि मैक्सिमम और थीटा वैल्यू तो मैक्सिमम मानने कि आम इलेक्ट्रिक फील्ड एने के आसे डायपोल तो कि हम एने के मैंने यू हम प्लास किऊ यू हम कि माइनास किऊ हल और यार आम जी हेरी हम फोर्स लगे कौनफल लगे इ एफल लगे किऊ और इफे कि हम किऊ माइनास किऊ तो एफल फोर्स हल यू के हम जो यार भेलू तो कि एंगल तो कि हम नाइन्टी डिग्री हम मैंने कि हम यू नाइन्टी डिग्री हम नाइन्टी डिग्री हमें नाइन्टी डिग्री हमें कि हम आम डायपोल तो टर्क तो कि हम मैक्सिमाम हम हम तुम लोग आँख लबा लिखी ला पज कर हल इतना आम इार कि डायपोल मोमेंटर डेफिनेशन तो लिखीम यू रिलेशन पर हल तुम लोग पज कर लिखी ला हल मोहाई दूँ आम कि डायपोल मोमेंटर डेफिनेशन तो लिखीम इार तुम लोग लिखी ला डायपोल मोमेंट बोली We have मत कि टाउ इक्वल टू पी साइन थीटा तो सैकने कि हम इतना जो आम कि हम जो इ भेलू तो मैं कि इलेक्ट्रिक भेलू इलेक्ट्रिक फील्ड भेलू जो वन यूनिट धरूँ और थीटा तो जो कि करूँ नाइन्टी डिग्री धरूँ तक कि हम टाउ इक्वल टू पी हम ना मैंने कि डायपोल मोमेंट तो टर्क सहित इक्वल हो जाए और यार कि पारिम डायपोल मोमेंट तो डिफाइन कर लिखा इफ इक्वल वन यूनिट एंड थीटा इक्वल कि हम 90 डिग्री देन कि हम जे टाउ इक्वल टू पी मानने कि हम डायपोल मोमेंट तो
टर्क सहित इकुअल हम और इकम के डिफाइन कर लिखा डि डाइपोल मोमेंट इज डिफाइंड एज डि टर्क एक्टिंग ऑन एन इलेक्ट्रिक डाइपोल प्लेस्ड परपेंडिकुलर टू ए यूनिफॉर्म इलेक्ट्रिक फील्ड ई डॉट ई एफ बुली कैसे दे इलेक्ट्रिक फील्ड ऑफ यूनिट स्ट्रेंथ इलेक्ट्रिक फील्ड आम यूनिफॉर्म लैसिल और इार स्ट्रेंथ तो कि हम वन यूनिट जीत लैस इतना यूनिट स्ट्रेंथ लिख पाँ हल ये कि हम डाइपोल मोमेंटर डेफिनेशन तो दि डाइपोल मोमेंट इज डिफाइन एज दि टर्क एक्टिंग ऑन एन इलेक्ट्रिक डाइपोल टर्क टाउ इक्वल टू पी इक्वल टू टाउ से मैं कि टर्क से प्लेस्ड परपेंडिकुलर टू यूनिफॉर्म इलेक्ट्रिक फील्ड ऑफ यूनिट स्ट्रेंथ और इक आम कब लगे यूनिफॉर्म यूनिफॉर्म इलेक्ट्रिक फील्ड कि प्लेस कर लगे और ये यूनिफॉर्म इलेक्ट्रिक फील्ड वैल्यू तो कि हम लगे वन यूनिट हम लगे ये हम इतना कि आम डाइपोल मोमेंटर डेफिनेशन तो हम टर्क है तुम लोग पज कर लिखी ला हम और इतना नाइन थीटा कल नाइन्टी डिग्री हर कारण प्लेस परपेंडिकुलर लिखे दें माना कि नाइन्टी डिग्री हम लगे मैं कि हम यू हेरी तो प्रथम जो आंकल इलेक्ट्रिक फील्ड एने के डाइपोल मोमेंट एने के आंकल प्लस किऊ माइनास किऊ एने हम लगे और एने हमें कि हम इलेक्ट्रिक फील्ड वन यूनिट हम लगे और एंगल तो नाइन्टी डिग्री हम लगे ठीक है हम तेनहले आजिले ভিডিওটো ইমানতে সমাপ্ত কৰিছো যদি তোমালোকৰ ভিডিওটো ভাল লাগিল ভিডিওটো লাইক কৰিবা আৰু লগৰ বন্ধু-বান্ধৱী সকলৰ লগত ভিডিওটো শেয়াৰ কৰি দিবা যাতে তেওঁলোকে ভিডিওটো উপকৃত হয় আৰু তোমালোক যদি চেনেলটো নতুন কাই চেনেল চেনেলটো সাবস্ক্রাইব কৰি দিবা আৰু তাৰ কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিবা যাতে এই চেনেলত যেতিয়া নতুন ভিডিও আপলোড কৰা হ'ব তেতিয়া তাৰ তোমালোকে নটিফিকেশ্যন পাই যোৱা হ'ব আৰু তোমালোকে মোক কমেন্ট কৰি জনাবা যে তোমালোকে আজি এই টপিকটো বুজি পালা নে ঠিক আছে তেনেহলে আজিলে ভিডিওটো ইমানতে সমাপ্ত কৰিছো বাই এণ্ড টেক কেয়াৰ।